প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকলৈ লৈ আহিছোঁ থলুৱা, মানে একেবাৰে ঘৰতে প্ৰায় সংখ্যক মানুহৰ ঘৰতে থাকেই আৰু সেইটো বস্তু। আমাৰ খালে মানে আমাৰ শৰীৰৰ বাবে বহুতেই ভাল। তেনেকুৱা এখন মানে সাধাৰণ ভাজি, ভাজি বুলিও ক'ব পাৰে, তৰকাৰী বুলিও ক'ব পাৰে, যেই নহওক বাৰু, মই আপোনালোকলৈ লৈ আহিছোঁ। আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব, বৰ বিশেষ দীঘলীয়া নহয়। লগতে আজি বৰ ডাঙৰ টেঙা এটা খালোঁ, কি টেঙা খালোঁ সেইটোও অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যেই নহওক বাৰু, মই ভিডিঅ'টো আপোনালোকলৈ ধুনীয়াকৈ আগবঢ়াই দিছোঁ, আপোনালোকে চাই চাই গৈ থাকক আৰু শেষত জনাব, লগতে লাইক কমেণ্ট আৰু অকণমান পাৰিলে শ্বেয়াৰো কৰি দিব। তেতিয়াহ'লে আৰম্ভ কৰি দিছোঁ দেই। আজি ব্লগটো আৰম্ভণিতে এয়া কল পচলা, একেবাৰে কোমল অংশ, মানে সম্পূৰ্ণ বাকলিবিলাক গুচাই, লগতে এয়া জলকীয়া, কেঁচা পকা কেইটামান, আদা দুটুকুৰা, মানে দুই টুকুৰা লৈছোঁ আৰু, পিঁয়াজ অলপমান, নহৰু অলপমান। কল পচলাখিনি ধুনীয়াকৈ মানে গুচাই কৰি একেবাৰে কোমল অংশ লৈছোঁ। কল পচলা খুব ভাল ভাল গুণ আছে, আপোনালোকে জানেই। এইখিনি মই এটা বস্তু বনাবলৈ লৈছোঁ, মানে ধৰক অলপ চাটনি টাইপত হ'ব আৰু, বৰ মানে ভাজি টাইমত হৈ নাযায়। কেনেধৰণে বনাম আপোনালোকে চাওক। কল পচলাখিনি কিন্তু মানে একদম কোমল অংশ দেই, একেবাৰে কোমল অংশ ল'ব লাগিব, তেতিয়াহে খাই ভাল লাগিব মানে। আৰু এতিয়া সকলোখিনি মই ধুই ল'ম, ধুই লৈ এতিয়া মিক্সি এটাত পিচি ল'ম। আদা, নহৰু, জলকীয়া, পিঁয়াজ এক ভাগ পিচি ল'ম, আনফালে কল পচলাখিনিও পিচি ল'ম। যেই নহওক বাৰু, আপোনালোকক এইখিনিতে কথা এটা কওঁ, যাৰ যাৰ চুগাৰ আছে কল পচলা অধিক মাত্ৰা খাব পাৰে, একো অসুবিধা নহয়, বহুতেই ভাল। যিসকলে ইউৰিক এচিড আছে তেওঁলোকেও খাব পাৰে। মোৰ মানে মাছ মাংস খালেই ভৰি হাত বিষায়, মানে ইউৰিক এচিড আছিলে, কিন্তু কল পচলা খাওঁতে খাওঁতে ইউৰিক এচিড মানে পলালে দেই, এতিয়া মোৰ ইউৰিক এচিড নাই। সেয়েহে সকলোকে কৈছোঁ, এইবিলাক কোনো ৰাসায়নিক সাৰ ব্যৱহাৰ কৰা নহয়, মাজে মাজে অকণমান ষ্টাইল লগাই লগাই খাব পাৰে, বা মাছ মাংসত দিও খাব পাৰে। মইতো মাছ মাংসত দিও খাওঁ, জ্বলা ভাজি বনাই খাওঁ। আজি কিন্তু অকণমান জ্বলা ভাজিহে বনাম, কেনেধৰণে বনাম আপোনালোকে চাই থাকক। এতিয়া বাকী মানে মছলাখিনি আৰু, নহৰু, পিঁয়াজ গোটেইখিনি এনেধৰণে পিচি ল'লোঁ দেই, এয়া চাওক ধুনীয়াকৈ পিচি ল'লোঁ। পিচাটো আপোনালোকক নেদেখুৱালো আৰু, এয়া আকৌ কল পচলাখিনিও অকণমান মিক্সিত দি দিলোঁ, মানে ভুৰুককৈ দি দিলোঁ, অকণমান সময় অফেই কৰি দিলোঁ, দেখিছে নাই কি ধুনীয়া হৈ গ'ল, ডাঙৰ ডাঙৰ আছিলে। এতিয়া তেল অকণ পাতি ল'লোঁ, পাতি লৈ পাঁচফোৰণ অকণমান দি দিলোঁ, লাহেকৈ কল পচলাখিনি যোগ কৰি দিলোঁ। এয়া চাওক, ইয়াত বিশেষ মছলা একো নিদিওঁ, ইয়াত মাত্ৰ হালধি, নিমখ, এয়া চাওক। বাকীখিনি আদা, নহৰু, পিঁয়াজ আছেই, ধুনীয়াকৈ অকণমান ভাজি লৈছোঁ আৰু। লগে লগে যিখিনি মছলা পিচি লৈছিলোঁ, আদা, নহৰু, জলকীয়া, পিঁয়াজ, সেয়াও যোগ কৰি দিলোঁ দেই, এয়া আৰু অকণমান সময় ভাজি দিম, মানে চাটনি টাইপতে হ'ব আৰু, অলপমান হ'ব। এনেধৰণে খাবলৈ বহুতেই টেষ্টি হয়, সেইটো সকলোৱে জানেই আৰু। কল পচলা আমাৰ একেবাৰে থলুৱা শাক পাচলি, সেয়েহে যিমান পাৰে কল পচলাটো খোৱাটো বহুতেই ভাল। লগে লগে মোৰ ভাতৰ গাড়ীখন অকণমান দেখুৱাই দিছোঁ, কল পচলা আৰু অকণমান থুপথুপীয়া কৰিছোঁ আৰু। এফালে অকণমান মাছ আছিলে, লোকেল মাছ, পুঠি মাছ, পিঁয়াজ অকণ দি ভাজি ল'লোঁ, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। আনফালে ব্লগটো আপোনালোকে চাই থাকক, ইমানতে শেষ হোৱা নাই। বৰ ডাঙৰ টেঙা এটা আনিছোঁ, চাব দেই, এইফালে চাওক, এইটো কিছুমানে বৰ টেঙা কয়, কিছুমানে ৰাবাব টেঙা কয়, আচলতে ৰাবাব টেঙাহে হয়, বৰ টেঙা বুলিও কয় আৰু, আমাৰ এফালে বৰ টেঙা বুলিও কয়, আপোনালোকৰ ফালে কি কয় কমেণ্টত জনাবচোন। এয়া বৰ টেঙা বাকলি এটা টুপি বনাই আছে, কেনেধৰণে টুপিটো বনাইছে আপোনালোকে চাই থাকক, আৰু বনাই কেতিয়াবা আপোনালোকেও পিন্ধিব পাৰিব দেই এইজন মানুহ, এখেত আমাৰ দোকানতে থাকে মানে, এয়া মাজে মাজে মোৰ ভিডিঅ'বিলাকত ওলাই থাকে এখেত, ডেকাদা, উপাধিটো ডেকা লিখে, এয়া বৰাবৰ কামত লাগি আছে, মানে টুপি বনোৱাৰ কামত লাগি আছে টুপি, আপোনালোকে চাই থাকক। ডেকাদা আজি টুপি হ'বনে আপোনাৰ,
บาตุกี้บ้านเซ่เทนักว่าตุกี้ตัวซ้อมซ้อมซ้อมรับเต็งอ่ะรับเต็งอ่ะรู้ป่ะเรดี้เฮ้ยสาวเรดี้เฮ้ยสาวท้าพิชิตมาดีไม่ต้องบุญตุลกี้อ่ะท้าว่ามาเอ็กดมดุนยาแค่มุ่งหันท็อกเอ็กขายท็อกรับบ้าปุ๊บเต็งแค่ไหนขายคือความมันก็ข้าวไปวะอารมณ์ความมันก็ข้าวไม่ได้ยาคันน่ะบ่อยผลกี้เอ็กกินมีสิริมีเบี้ยมาเสมาท็อกคันน่ะผลเจ้าจะขอกลับเลยวันนี้ฮะที่เราอยากมาลงมาเลยก็เสียก็บุญดุลีเกียร์โฮกลูกที่นี่กุศลเนี่ยท่อนเนี่ยจอนบุราจอนเนี่ยเป็นอะไรขั้นเลยอ่ะรู้อามีเป็นอะไรแก้ไขสู้เป็นอะไรกอลานิมองดีเลยสู้บุญดุลีเกียร์ดิสู้จัดดุลีเกียร์ดิสู้ฮกลูกกันเนี่ยเรดี้กุยสู้เป็นอะไรมาจุกยสู้ข้าวข้าวแค่รู้ยังเสียเจนน้องก็มีขายแล้วอามาแบบตั้งข้าวนิยมตัวพนักลูกก็แค่ไหนก็เลยกินเลยจวนาบุรีเอ็กดูทีนี้สั่งไปห้าสิบห้าอัดใช่ยูมูลค่าคนเป็นสิลูสุดเลย